মই কালি ৰাতি ডিউটিত মই নয়াত বজাৰত আহিছিলোঁ, পিছত ইহঁতে ড্ৰেছ মাফিয়া আই উলিছিলাম নাম ল'ৰা তাৰ সহকৰ্মী দুজন আহি মোক এটাক কৰে, পিছত এটাক কৰাৰ পিছত মোক পিছফালৰ পৰা ছুৰি মাৰি দিয়ে, মই ছুৰিটো এনেকৈ হাত দি আটকাত ছুৰিটো মোক পিছলি যায়, মোৰ ইয়াত মুখত জখম কৰে, পিলাত ওলাই যায়। মই পিছত আহি আই চি ছাৰক অৱগত কৰোঁ, আই চি ছাৰে মোক ভাবুকি প্ৰদান কৰে, তই ইয়াৰ পৰা যাবি নে তোক এৰেষ্ট কৰি চালান দিম বুলি কৈ আছে, ওলোটাই মোক ভাবুকি প্ৰদান কৰিছে, তই নয়াটো থাকিব ইচ্ছা আছে নে নাই নাহলে তোক এনকাউণ্টাৰ কৰি মাৰি দিম। কোনে কৈছিল? আই চি দেৱান হায়াত আলীয়ে কৈছে। আপোনাৰ নাম কি? মোৰ নাম এইচ জি বাচা শেখ। কোনখন থানাৰ আই চি? এই নয়াহাট থানাত আউটপোষ্টৰ আই চি। অচি মহাদক অৱগত কৰিছো, এছ ডি অ' ছাৰক মেছেজকে অৱগত কৰিছো, এছ পি মহাদকো অৱগত কৰিছো মেছেজকে। আৰু মই এইটোৱে অনুৰোধ কৰোঁ যে খাগীৰ ওপৰত খাগি এনেকুৱা অত্যাচাৰ আমি সহ্য কৰোঁ, আমি হোমগাৰ্ড হোৱাৰ কাৰণে আজি আমাৰ এনেকুৱা অত্যাচাৰ। আমাৰ কেন্দ্ৰীয় কমিটি ইয়াৰ তদন্ত কৰিব লাগে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে তদন্ত কৰিব লাগে, ডি জি পি ছাৰে আমাৰ এইবিলাক তদন্ত কৰিব লাগে, পুলিচৰ দুৰ্নীতি এইবিলাক আমি ড্ৰেছ ভাবি আৰু গৰু ভাবি আমি মানে এইবিলাক সহ্য কৰিব নোৱাৰোঁ, আমাৰ নয়া ডাকীয় থানাৰ অন্তৰ্গত এইবিলাক আমি সহ্য কৰিব নোৱাৰোঁ কাৰণে মই এছ ডি অ' ছাৰৰ আণ্ডাৰত মই ছৰ্ট ছিষ্টেম পোষ্টিঙত আছোঁ, সেইকাৰণে আই চি মোক এনেকুৱা মানে নিজেই এনকাউণ্টাৰ কৰিব আৰু ড্ৰেছ পাই দি মোৰ লগত লগাই দিছে, মোক মাৰাৰ কাৰণে একেবাৰে প্ৰাণ নাশ কৰাৰ কাৰণে ভাবুকি দি আছে। আৰু মোৰ এই ধুবুৰী জিলাৰ মানে আমাৰ ৰিজাৰ্ভৰ অফিচাৰ এ এছ আই দিৱক শৰ্মা ই মোক মাটি লৈ যায়, মোক ভাবুকি প্ৰদান কৰিছে, তই তাত ডিউটি কৰিব নোৱাৰিবি, আৰু ডিউটি কৰিলে তই চাকৰি খাই দিম বুলি কৈ দিছে, তই বে হোমগাৰ্ড হোমগাৰ্ডৰ দৰে থাকা মোৰ ফিক্সিশ্যনবিলাক চব পুৰি দিছে, জ্বলাই দিছে, আই চি মোক কিয় ভাবুকি দিব, তোক ধৰি চালান দিম বুলি কৈ আছে, কিয় ভাবুকি দিব? পইচা এয়া মান্থলি লয়, মান্থলি কিমান টকা লয় এইটো মই নাজানো, আই চিয়ে গম পায়, গৰু মাফিয়াৰ পৰা সেইবিলাকো মান্থলি লয়, আৰু মানে বালু মাফিয়া চব পৰা মান্থলি লয়, আৰু কাঠ মাফিয়া যিবিলাক আছে আৰু দুৰ্নীতিগ্ৰস্ত চববিলাকৰ পৰা মান্থলি লয়। সেইকাৰণে আপুনি ক'ব লাগিছে আমি এইবিলাক ধৰাই দিয়াৰ কাৰণে এছ ডি অ' ছাৰৰ তাতে ছৰ্ট ছিষ্টেম পষ্টিং আছো, এই এছ ডি অ' ছাৰক অৱগত কৰোঁ, ই আহি ছাৰে আমাক সহায় কৰি এইবিলাক ধৰি লৈ যায়, সেইকাৰণে পিছত তাকতো একো কৰিব নোৱাৰে, সি অফিচাৰ হয় মই হোমগাৰ্ড হয় কাৰণে মোক এনেকুৱা মোৰ ওপৰত অত্যাচাৰ চলাই আছে আই চি, আৰু ড্ৰেছ মাফিয়াক এই পঞ্চায়তৰ ওচৰত মই ড্ৰেছ মাফিয়াক ধৰক সেইবিলাকক আই চি আই চি মোক পিষ্টল বুকত ধৰি কয় তোক এনকাউণ্টাৰ কৰি মাৰি দিম, তোক থানালৈ লৈ যায় চেচাই একদম তোক পিটি কেলাত চালান দিম, পিছত লৈ যোৱাৰ পিছত অ চি ছাৰে মোক ইয়ে গম পাই গ'ল এইটো ছাৰৰ মানুহ হয়, আপুনি কিয় তাক ঘড়ি আনিলে, মই এৰি দিম, পিছত ছাৰে আহি মোক ষ্টেটমেণ্ট লৈ এৰি দিয়ে, মোৰ নাম এইচ জি বাচা শেখ, ফকৰিজাৰ পাৰ্ট টু গাঁও নয়াদ আউটপোষ্ট আণ্ডাৰ, মই তদন্ত বিচাৰোঁ, মোক উচিত তদন্ত, খাকী বৰ্তি হয় খাকীৰ ওপৰত এনেকুৱা অত্যাচাৰ, আমি হোমগাৰ্ড বুলি আমি মানুহ নহয় নেকি, আমি যিটো ন্যায্য আমি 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 এইবিলাক মই আমি কাম কৰি আছোঁ, আমি হোমগাৰ্ড বুলি আমাক এনেকুৱা ব্যৱহাৰ কৰিছে, এজন আই চি আৰু আমি নেশ্যনেল এছ এছ চিজনক মোৰ হোমগাৰ্ডৰ অনুৰোধ কৰিছোঁ, আৰু ডি জি পি ছাৰকো অনুৰোধ কৰিছোঁ, চি এম ছাৰকো অনুৰোধ কৰিছোঁ, এইবিলাক তদন্ত কৰক আৰু বিহিত ব্যৱস্থা কৰক, এইখিনি মোৰ অনুৰোধ।